আপোনাৰ নেগেটিভত কোৱাই নাই যে তাৰমানে এতিয়া আমি যিটো আপোনাৰ প্ৰজেক্ট হাতত লৈছোঁ তাত তাৰমানে আপোনাৰ মৰ্ডাৰ্ণ হ'ব লাগিব অলপমান আপুনি মৰ্ডাৰ্ণ হ'ব লাগিব মৰ্ডাৰ্ণ চুটি চুটি কাপোৰ পিন্ধিব লাগিব পাৰিবনে আপুনি নমস্কাৰ আপোনালোকে চাই আছে সপোন আসামিজ ইউটিউব চেনেল ইয়াৰ আগত আপোনালোকৰ ওচৰত দুটা এপিছোড আগবঢ়াইছিলোঁ আৰু আজি তৃতীয় এপিছোড অভিনৱ অপূৰ্বাৰ লগত হয় আজিৰ এপিছোডটো প্ৰেংক কল গতিকে কাক কৰোঁ আলোচনা কৰি আছোঁ গতিকে আজি প্ৰেংক কলটো কাক কৰা যাব আমাৰ মোৰ একচুৱেলি অতি মৰমৰ বা এগৰাকী আছে মানে একেলগতে বহুত কাম কৰিছোঁ আমি মোৰ লাষ্ট ৰিচেণ্টলি চিৰিয়েল এখন কৰিছিলোঁ অৱতাৰ তাত মোৰ মা হৈছিলে মা হৈছিলে জয়শ্ৰী বা জয়শ্ৰী চবে জানে অসমৰ মানুহে হয় ভাল এক্ট্ৰেছ তেখেত তো মোৰ নাম্বাৰ টু ছেভ আছে এইটো দি মাৰি দিম সেইটো দি মাৰা কাৰণ মোৰ নাম্বাৰটো নহ'লে প্ৰব্লেম হ'ব ঠিক আছে প্ৰেংকলটো আপোনালোকে শেষলৈকে চাই থাকিব একদম গালি খাব লাগিব পাৰে চাই লওঁ অঁ গালি দিব পাৰে এডিং হৈছে জয়শ্ৰী বা হয়নে বাৰু জয়শ্ৰী বা অঁ একচুৱেলি মই কৰিছিলোঁ আপোনাৰ আপোনাৰ অভিনয় চাওঁ বিৰাট ভাল লাগে গতিকে এক মিনিট ৰ'ব দেই হেল্ল' হয় হয় মই ডিফুৰ পৰা কৈছিলোঁ ডিফুৰ পৰা হয় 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 একচুৱেলি মই নম্বৰটো পাইছোঁ আপোনাৰ হেৰি দিছিলে অপূৰ্ব যে তেখেতে দিছিলে যে আপোনাৰ মানে এনেই আলোচনা কৰিছিলোঁ কাম এটাৰ কাৰণে তো আপুনি যি একচুৱেলি কি হয় আমাৰ মানে ডিফুত এটা আমি কেইজনমানে মিলি পেলাই এটা কাম এটা কৰাৰ কথা প্লানিং কৰি আছোঁ তো সেইটো সংক্ৰান্ততে মানে আমি অপূৰ্বৰ লগত কথা পাতিছিলোঁ তাতে তেখেতে মানে আপোনাৰ কথাও ক'লে মানে যে এনেকৈ আছে বা তো ডিফুৰ লগত ৰিলেটেড আপুনিও বোলে গতিকে ৰিচেণ্টলি অলপ একজেক্টলি সেনেকৈ ক'লে তো আমাৰো সুবিধা হ'ব তেতিয়া আপোনাৰো সুবিধা হ'ব কামবিলাক কৰাত সেইকাৰণে বোলো তো হ'ব তো দাদাক চিনি পাওঁ আমি দাদাক চিনি পাওঁ আমি ডিফুৰ লোকেশ্যনতে কামবিলাক কৰিম নহয় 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 চিনেমা এখনৰ কাম ভাবিছোঁ তো আপোনাৰ লগত আলোচনা একচুৱেলি এইবছৰ নহ'ব অহা বছৰ বহাগৰ পিছত আৰম্ভ কৰিম বুলি ভাবিছোঁ মানে ক'ব নোৱাৰি ন লকডাউনৰ কাৰণে অকণমান খেলি মেলি হ'বও পাৰে চাই লওঁ প্ৰথমতে পৰিস্থিতি হয় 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 তো চাই লওঁ কি হয় এই তাৰপিছত তো সেইকাৰণে ভাবিলোঁ আপোনাৰ আমাৰ প্ৰডিউচাৰ লগত আছে মোৰ আমাৰ তো তেখেতে আপোনাৰ লগত অলপ দুটামান কথা পাতিব এনে পাতি লওকচোন বাৰু হেল্ল' হয় নমস্কাৰ বা আপোনাৰ হয় মোৰ নাম আপোনাৰ ভাস্কৰ বৰ্মন হয় মই ইয়াতে থাকোঁ আৰু কিছুমান প্ৰজেক্টৰ কাম কৰি আছোঁ এনেকৈ আপোনাৰ কথা ওলাই থাকে আপোনাৰ কথা কৈ থাকে আৰু আপোনাৰ অভিনয়বোৰ বিৰাট ভাল লাগে আমি চাই থাকোঁ গতিকে মোৰ এওঁ এছিষ্টেণ্ট হয় গতিকে এওঁ তাৰমানে মোক আপোনাক ছিলেক্ট কৰিছে আপোনাক কৰিম মানে আপোনাৰ হেৰি এগ্ৰিমেণ্টটো কিমানমানত কৰে আপুনি বাইদেউ আপোনাৰ একচুৱেলি কেৰেক্টাৰটো বিৰাট ভাল হ'ব ভাল কেৰেক্টাৰ বিৰাট ধুনীয়া পজিটিভ কেৰেক্টাৰ কিন্তু ফাৰ্ষ্ট টাইম অলপ নিগেটিভ টাইপ থাকিব পিছলৈ পজিটিভ হ'ব আৰু কেৰেক্টাৰটো মানে মানে আপোনাক লৈয়ে অলপ মানে ঘূৰিব কাহিনীটো তেনেকুৱা টাইপৰ ঠিক আছে অঁ অঁ হয় হয় চাইছোঁ
অঁ মানে আমি মানে পেকেজ চিষ্টেমো ল'ব পাৰে আপুনি নহয় জানো হয় এনেই এনেই পাৰ ডে' ল'লে আপুনি কিমানমান ল'ব 4000 ল'ব ন অঁ ঠিক আছে বাৰু আৰু পেকেজ যদি হয় আমি ধৰি লওক আপোনাৰ কাৰণে ঠিক আছে আপোনাৰ শ্বিডিউলটো আপোনাৰ শ্বিডিউলটো ধৰক আপোনাৰ মিনিমাম আপোনাৰ 18 দিনমানটো লাগিব আপোনাক এইটিন ডেইজৰ পৰা 18-20 দিনৰ ভিতৰত আমি ভাবিছোঁ শ্বিডিউলটো হয় হয় 28 দিনমানৰ আমি ভাবিছোঁ হয় মানে আৰু অকণমান সময় মানে কথা পাতিবলৈ ইচ্ছা আছিলে মানে গম পাইছোঁ গম পাইছোঁ অঁ তথাপিও আপুনি এটা ধৰক এনে অনুমানিক বোলে এনেকুৱা এটা হ'লে মই কৰিব পাৰিম ধৰক এনে টাৰ্গেট এটা ধৰি লওক যে 18 দিনৰ তেনেকুৱা হ'লে হয় আৰু আৰু হেৰি আপোনাৰ এনেই এতিয়া ৰিচেণ্টলি কি কাম কৰি আছে আপুনি হয় নেকি আপুনি এতিয়া বৰ্তমান ক'ত আছে ডিফুতে আছে ডিফুৰ ধৰ্মতলত আছে হয় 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 আছে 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 অঁ আৰু কি কয় আমি ভাবিছিলোঁ মানে অলপ বাজেটটো আমাৰ কমটো তো পাৰ ডে' যদি কৰাওঁ আপোনাক যদি মই 25 মানকৈ দিওঁ হ'বনে অঁ হয় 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 আমি প্ৰায় একে বয়সৰে তথাপিও কিবা এটা ভাতত আজি কি আছে খানা অ বঢ়িয়া ডিফুৰ সৰু মাছ ধুনীয়া বুলি গম পাওঁ ডিফুৰ সৰু মাছ ধুনীয়া খাবলৈ টেষ্টি বুলি গম পাওঁ বাৰু হয় হয় বাকী আৰু ভিনদৰ খবৰ ভাল ভিনদৰ কিবা কিবি কৰে নেকি বাৰু অভিনয় লাইনত ঠিক আছে আকৌ সেই আমাৰ প্ৰডিউচাৰে কিবা এটা কয় বোলে পাতি লওকচোন হেল্ল' হয় আপুনি কথা পাতিলে চাগে এতিয়া আপোনাৰ এগ্ৰিমেণ্টটো জানিলে আমি এতিয়া আগবাঢ়িব পাৰোঁ আপোনাৰ এগ্ৰিমেণ্ট আপোনাৰ কিমানমান হিচাপত আপুনি মানে কামটো কৰিলে আপোনাৰ হয় হেৰি তাৰমানে আপোনাৰ নহয় অলপ সময় বাইদেউ ৰ'বচোন হেৰি তাৰমানে তাৰমানে আপুনি যিটো আগতে বহুকেইখন ধাৰাবাহিকত অভিনয় কৰিছে আপুনি চিনেমা কৰিছে আপুনি বেছিভাগ আপুনি তাৰমানে এটা নিগেটিভ ৰোল কৰে গতিকে আপোনাৰ নিগেটিভ ৰোলেই আছে আপোনাৰ গতিকে আপুনি নিগেটিভ ৰোলটো কৰি বেছি ভাল পায় ন আপোনাৰ নিগেটিভত পোৱাই নাই যেনে তাৰমানে এতিয়া আমি যিটো আপোনাৰ প্ৰজেক্ট হাতত লৈছোঁ তাত তাৰমানে আপোনাৰ মৰ্ডাৰ্ণ হ'ব লাগিব অলপমান আপুনি মৰ্ডাৰ্ণ হ'ব লাগিব মৰ্ডাৰ্ণ চুটি কাপোৰ পিন্ধিব লাগিব পাৰিবনে আপুনি তাৰমানে মানে লিমিটেডে এক্সপ'জ হ'ব কিন্তু তথাপিও মানে কিছুমানৰ অকণমান আপত্তি থাকে ত
তো সেই বস্তুটো জানি লোৱাটো ভাল, মানে মই বস্তুটো জানি ল'লে তেতিয়া ভাল হ'ব নেকি? তাৰমানে আপোনাৰ বহুতখন ধাৰাবাহিক আগতে দেখিছোঁ, আপুনি পজিটিভ কেৰেক্টাৰ কৰিছে, পজিটিভ ৰোল কৰিছে, গতিকে সেইকাৰণে আপোনাক চিলেক্ট কৰা গৈছিল। আপোনাৰ আৰু এখন মানে নতুনকৈ এখন শ্বপিং মলো খুলি আছে বৰ্তমান আমাৰ হেৰিফালৰ পৰা, তাত আপুনি আহিব লাগিব, তাৰমানে আপুনি অপেন কৰিব লাগিব, তাৰমানে সেইখন আমাৰ হেৰিফালৰ পৰা খোলা গৈছে, প্ৰডাকশ্যনৰ ফালৰ পৰা, তাত আপুনি তাৰমানে বুজাই কৈ দিছে, মানে আমাৰ এখেতে মানে শ্বপিং মল এটা খুলিছে নতুনকৈ, তাৰ শ্বপিং মলৰ অপেনিঙৰ দিনাখন আপোনাক মাতিব গেষ্ট হিচাপে, তো আপুনি আহিব লাগিব। মানে আৰু সেই বস্তুটো তাৰো এনেই কিবা এনে কেনেকুৱাকৈ লয় আপুনি, মানে গেষ্ট হিচাপে আহিলে বা অপেনিঙৰ এনেকুৱা টাইমত কিবা এটাটো দিবই লাগিব আপোনাক, হয় তেনেকৈ কেনেকৈ লয় বা সেইটো তেতিয়া সেইদিনাখনে মানে আমি লগো পাম, কথাও পাতিব পাৰিম তেতিয়া সন্মুখত বহি, এইটো ধৰক ৰিচেণ্টলি আৰু এসপ্তাহৰ ভিতৰত জনাম আপোনাক, ফোন কৰিম আকৌ। হয় তেতিয়ালৈকেতো চাগে আপুনি আকৌ ডিফুৰ ফালে আহিব, তেনেহ'লে তেতিয়া কাৰণ আমি কথাও পাতিব লাগিব ন, সন্মুখামুখিকৈ বহিবও লাগিব, আৰু নাই তাকে আপোনাৰ পইচাটো কিমানমান দিব লাগিব কিবা এটা অহা দিনাখন, তথাপিও বোলে 5000 বা কিবা এনেকুৱা বা 10000 কিবা এটা, 5000 ঠিক আছে বাৰু। বা মই আচলতে অপূৰ্বই কৈ আছিলোঁ, হয় নেকি? ঠিক আছে, দুদিন আগত ফোন কৰি পেলাই ক'ব লাগিব ন, হয় মই সেইদিনাখন বাৰু অপূৰ্বকো মাতি দিম, ঠিক আছে, মই হয় হয় আমি আৰু সেইদিনাখন মানে অপূৰ্বকো মাতিম, তো আপোনালোকে তেতিয়া আৰু অকণমান ফ্ৰী হ'ব পাৰিব আপুনিও, শুনিছোঁ সি থিয়েটাৰ ভাগ্যদেৱী থিয়েটাৰত আছে বোলে, সি মানে সি প্ৰগ্ৰেমটো তাৰ সিফালে ক'ৰবাত আছে বুলি ক'লে, তো তেনেকৈ টাইমটো সি মিলাব, তাৰমানে আপোনাৰ কোনো দাবী নাই ন বা? ফাইভ থাউজেণ্ড হ'ব ন, কম হ'ব নেকি 5000? আপত্তি হ'ব নেকি কিবা আপোনাৰ? এনেই বেলেগক ক'লেচোন এনেই 1-1.5 লাখ টকা লাগি যায়, 50,000 লাগে, সেইটো কাৰণে মই আপোনাক সুধিছোঁ দিয়কচোন, কাৰণ বেয়া লাগিব ন পিছত, ভাল লাগিলে এইটো কাৰণে আপুনি ভাল দেখি দিব, মানে মোৰ মানুহজনৰ মই নতুনকৈ আহিছোঁ না এইটো এৰিয়ালে, হয় জয়শ্ৰী মা চিনি পোৱা ৰৈ আছিলে নে কি, চিনি পাইছিলে নেকি, চিনি পাইছিলে, থেংক ইউ। একচুৱেলি আমাৰ মোৰ লগৰ ভাইটি এটা আছে, তাৰ সপোন চেনেল বুলি এটা আছে, ইউটিউব চেনেল এটা, সি প্লানিংটো কৰিলে, তাৰপিছতে বোলে তাৰপিছত সি মানে আহিলে বোলে এনেকৈ জয়শ্ৰী বাক প্ৰেংক কল এটা কৰোঁ, মোৰ ওচৰত বঢ়িয়া লাগিব, বহুত দিন কথাও পাতা নাই, অলপ জোকাওঁ,
এতিয়া বৰ্তমান মোৰ নলবাৰীত হৈ আছে, নলবাৰী বাহজানী। বহুত দিন লগ পোৱা নাই নহয় আপোনাক। থেংক ইউ থেংক ইউ। এয়া হেৰিৰ লগত পাতক, আমাৰ অজয়ৰ লগত পাতক। অঁ বা অঁ বেয়া পাইছে নেকি, চিনি পাইছিলে নে আপুনি? অঁ নাই, হঠাৎ কৰি দিলোঁ তাৰমানে। অপূৰ্ব দা যোৱা আমাৰ ওচৰতে থিয়েটাৰ কৰি আছিলে ভাগ্যদেৱী, লগ পাই গ'লোঁ আৰু ইয়াতে আছিলে ওচৰতে, তেনেকে লগ কৰি কিনে যে আপোনাকে প্ৰেংক কৰি দিলোঁ আৰু, বেয়া নাপাব একো। আপোনাৰ খং উঠাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু খং নুঠিলে আপোনাৰ। মই ড্ৰেছৰ কথা আনি পেলাই বোলো খং উঠাওঁ, নুঠিলে আপোনাৰ খং। ঠিক, ভালে আছোঁ দিয়ক, ভালে আছোঁ, ভালে আছোঁ, ভালে আছোঁ। আপুনি কি ডিফুতে আছে ন? কাইলৈ ধৰ্মনলা ক'ত, কোনখিনিত আছে ধৰ্মনলাৰ, কোনখিনিত আছে? অঁ গম পাইছোঁ গম পাইছোঁ, হয় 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 আছে হয় তাতে। গম পাইছোঁ গম পাইছোঁ। আপোনাৰ এইফালৰ পৰা লেফ্ট ছাইড হ'ব আপোনালোকৰ মানে, অঁ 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 ঘৰটো ৰাইটত ন, অঁ হয় নেকি, অঁ অঁ ঠিক আছে দিয়ক তেনেহ'লে, ভাল লাগিলে, ধেমালি কৰিলোঁ, বেয়া চেয়া নাপাব, লগ পাম লগ পাম, অঁ লগ পাম। তো বা খুব সোনকালে লগ পাম আপোনাকো পৰৱৰ্তী সময়ত। কাটিলে তো আপোনালোকে দেখিলে যদি কেনে পালে কমেণ্ট কৰি জনাব, আৰু যদি প্ৰেংকলটো চাই ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আমি বহুত এনজয় কৰিলোঁ, আমি অলপ ধেমালি কৰিলোঁ, প্ৰেংক এটা কৰিলোঁ, ছাপোৰ্ট কৰিব, ভাল লাগিলে শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰিব, ভাল নালাগিলেও শ্বেয়াৰ কৰিব। অঁ লগতে এটা কথা কৈ দিওঁ, আমাৰ ভাইটি, মোৰ ভাইটি অজয়, তাৰ সপোন ইউটিউব চেনেল, তো চেনেলটো আপোনালোকে ছাপোৰ্ট কৰিব, কাৰণ তেওঁ বহুত চেষ্টা কৰি আছে, বহুত কষ্ট কৰি আছে চেনেলটোৰ কাৰণে। তেওঁ বহুত দূৰলৈ দূৰলৈ আৰ্টিষ্টখিনিক লগ কৰিবলৈ যায়, গুৱাহাটীলৈ যায়, তেওঁ নিজেও অকণমান শাৰীৰিকভাৱে হেৰিও যদিও তেওঁ বহুত চেষ্টা কৰিছে কিবা এটা কৰিবলৈ, নতুনকৈ কিবা এটা কৰিবলৈ চেষ্টা এটা কৰিছে। তো আপোনালোকৰ ছাপোৰ্ট লাগিব তেওঁক আগবাঢ়ি যাবলৈ, তেওঁ কাৰণ এইটো লাইনত কিবা এটা কৰাৰ চেষ্টা কৰিছে, এতিয়া তেওঁক ছাপোৰ্ট দিয়ক, সাহস দিয়ক, আপোনালোকৰ মৰম বেছি প্ৰয়োজনীয়। তো আপোনালোকে মৰম কৰক, তো শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰক, আনকো ছাবস্ক্ৰাইব কৰিবলৈ মানে কওক, তেতিয়া এওঁ আগবাঢ়ি যোৱা মানে আমিও আগবাঢ়ি যাওঁ, আপোনালোকো আগবাঢ়ি যাওঁ, কাৰণ এওঁৰ নিচিনা মানে কষ্ট কৰা ল'ৰা এজন আমাৰ বৰ প্ৰয়োজন, হয়নে? গতিকে শ্বেয়াৰ কৰিব, থেংক ইউ। তো আপোনাকো ধন্যবাদ দিলোঁ, কিয়নো আপুনি থিয়েটাৰৰ মাজতে আপুনি এইখিনি সময় দিলে, অকণমান সময় দিলে, কাৰণ সময় মানে মই অলপ ব্যস্ত হৈ আছিলোঁ বাৰু, ভাইটিয়ে কোৱাৰ কাৰণে, বিশেষকৈ ই কোৱাৰ কাৰণে মই আহিলোঁ অলপ ব্যস্তৰ মাজতে। তো আপোনাকো ধন্যবাদ দিলোঁ, গতিকে আজি প্ৰেংকলটো ইমানতে সমাপ্ত কৰিলোঁ, ধন্যবাদ ধন্যবাদ।